হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল এই মহামাৰী কৰণাৰ সময়ত আমাৰ সকলোৰে মাজত এটা বাতৰি বৰকৰ প্ৰভাৱ পেলাইছে আৰু এই বাতৰিটো হৈছে ডিহিং পাটকাই থ'বলগীয়া খনন কাজ কি খনন কাৰ্য কয়লা শনন কাৰ্য এতিয়া ফেচবুকতো হোৱাটছআপতো টুইটাৰতো এটাই কথা যে ছেফ ডিহিং পাটকাই কিন্তু এতিয়াও বহুত মানুহে নাজানে যে ডিহিং পাটকাই আচলতে কিয় খনন কৰিব বা কোনে খনন কৰিবলৈ পাৰ্মিশ্যনটো দিব বা দিছে আৰু এইখিনিতে আৰু এটা কথা কওঁ আপোনালোকক চাওক যদি মানৰ পৰা এইটো শুনি আছোঁ যে ডিংপাতকাত হ'বলগীয়া শনাৰ কাৰ্যটো এটা উৰা বাতৰি এটা সম্পূৰ্ণ মিছা কথা বোলে এনেকুৱাও শুনি আছোঁ এতিয়া সঁচা কি মই ভিডিঅ'টোত ক'ম ত' ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক মই মৃগেন আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল মৃগেন জ্যোতি প্ৰথমতে মই আপোনালোকক ডিহিং পাটকা থ'বলগীয়া সনন কাজৰ কথা কোৱাৰ আগতে আপোনালোকে আৰু মই এজন অসমীয়া হিচাপে ডিহিং পাটকাটো কি কি জীৱ জন্তু আছে কি কি চৰাই চিৰিকটি আছে অলপ জানিবলৈ জানিবলৈ পালে ভাল হয় তো প্ৰথমতে আপোনালোকক মই গুগল মেপত ডিহিং পাটকাৰ মেপখন দেখুৱাই দিছোঁ আওক এতিয়া গুগল মেপলৈ এইখন হৈছে পৃথিৱী আৰু এইখন হৈছে আমাৰ সকলোৰে বৰমৰ দেশ ভাৰত ভাৰতৰ পৰা পূবফালে আহিলে দেখিব আপুনি অসম আৰু অসমৰ পৰা আৰু অলপ যদি আপুনি দেখিব দিহিং পাটকাই হয় দিহিং পাটকাই ওয়াইল্ড লাইফ এই গোটেই এৰিয়াটো তিনিচুকীয়া আৰু ডিব্ৰুগড় ডিস্ট্রিক্ট মিলি গোটেই পাঁচশ পঁয়স্তর কিলোমিটাৰ স্কুয়ের আগুৰি থকা এইখানে হৈছে আমাৰ সকলোৰে মৰমৰ এমাজন অফ নৰ্থ ইষ্ট দিহিং পাতকাই দিহিংপাটকাই অভয়াৰণ্যখনক বন্যপ্ৰাণী অভয়ারণ্য হিচাপে স্বীকৃতি প্ৰদান কৰিছিল দুহেজাৰ চাৰি সনের তেৰ জুন তাৰিখে এই অভয়াৰণ্যখনৰ তিনিটা অংশ হৈছে আপাৰ দিহিং তিৰপ বৰষয়াৰণ্য আৰু জয়পুৰ বৰয়াৰণ্য আমাৰ এই দিহিং পাটকাৰ অভয়াৰণ্যখনক গোটেই বিশ্বতে চিনাকি কৰাই দিছিল নেচাৰ্ছ বেকন নামৰ এটা এন জি অই এই অভয়াৰণ্যখনত বৰ্তমান ছিয়াল্লিছটা স্তন্নপাৰী প্ৰাণী প্ৰজাতি দুইশ তিৰাশীটা চৰাইৰ প্ৰজাতি দুইশ ছয়সত্তৰটা কখিলা প্ৰজাতি আৰু এসত্তৰটা হৰিশিপ প্ৰজাতি পোৱা যায় এই সকলোবোৰৰ উপৰিও দুহেজাৰ দহ চনত গম পোৱা গৈছিল যে ইয়াত সাতটা বেলেগ বেলেগ ধৰণৰ বনৰীয়া মেকুৰী প্ৰজাতি আছে জীৱ জন্তুৰ উপৰি এই অভয়াৰণ্যখনত বহুতো অমূল্য গছ গছনি আছে যেনে নাহৰ ধূনা হলং আৰু বনৰীয়া বেঙেনা ইত্যাদি বহুতো এতিয়া যিটো খনন কাৰ্য কৰিবলৈ অনুমতি প্ৰদান কৰিছে আচলতে এই খনন কাৰ্যটো গোটেই ডিহিংপাটকাইত নহয় দিহিংপাটকাইত এটা অঞ্চল আছে যিটো অঞ্চলৰ নাম হৈছে চেলেকি সেই অঞ্চলটোত প্ৰায় এশ এঘাৰ হেক্টৰমান হ'ব সেই অঞ্চলটোত খনন কাৰ্য কৰিবলৈ অনুমতি প্ৰদান কৰিছে চ' এতিয়া আপোনালোকে চাওক যদিও ঠাইখন ইমান এটা ডাঙৰ নহয় ডিং পাতকাই ঠাইখন বা যদিও এটা সৰু অঞ্চলত খনন কাৰ্য কৰিবলৈ অনুমতি প্ৰদান কৰিছে কিন্তু এই খনন কাৰ্য কৰাৰ ফলত যিবিলাক গছ গছনি কাটিব যাৰ ফলত যিমান যিবিলাক চৰাই চিৰিকটি যিবিলাক জন্তু আছে জীৱ জন্তু সেইবিলাকৰ যিবিলাক আশ্ৰয়স্থল আছে সেইবিলাক নষ্ট হৈ যাব আৰু যিবিলাক ভাৰসাম্য থাকে আমাৰ পৰিৱেশৰ সেই ভাৰসাম্যটো নষ্ট হৈ যাব এতিয়ালৈ মেইন কথা লয় বহুতে কৈ আছে যে এইবিলাক যিটোবিলাক নিউজ চলি আছে এইবিলাক নিউজ উৰা বাতৰি হয় বা ভুল নিউজ হয় মই আপোনালোকক জনাওঁ যে এই বাতৰিটো সম্পূৰ্ণ সঁচা দুহেজাৰ বিছ চনৰ সাত এপ্ৰিলত নেশ্যনেল বৰ্ড অফ ৱাইল্ড লাইফে এইটো ডাইৰেক্ট অফিচিয়েলভাৱে ঘোষণা দিছে যে তাত শনন কাৰ্য হ'ব দুহেজাৰ তিনি চনৰ পৰাতো তাত অবৈধভাৱে শনন কাৰ্য চলি আছে কিন্তু এতিয়া অফিচিয়েলভাৱে শনন কাৰ্য চলিব এতিয়া আপোনালোকে ডিচাইড কৰক তাত শনন কাৰ্য হ'ব লাগে নে নালাগে মোৰ ফালৰ পৰাতো হাণ্ড্ৰেড পাৰ্চেণ্টেই নালাগে কাৰণ আজি হয়তো আমাৰ একো অপকাৰ নহ'ব কিন্তু পিছলৈ হয়তো হ'ব পাৰে আৰু আপোনালোকেতো চাইনাত দেখিলেই কেনেদৰে চাইনাই প্ৰকৃতিৰ লগত ঠেলা কৰিলে আৰু প্ৰকৃতিয়েও সেইকাৰণে কৰণাৰ ভয়াৱহ আৰু আমাক দেখুৱাই দিলে ত' আজি ভিডিঅ'টোত এইখিনি আছিল যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যদি আপুনি মোৰ চেনেলটো নতুন হয় তেতিয়াহ'লে চেনেলটো ছাবছক্ৰাইব কৰিব ষ্টে হোম ষ্টে চেফ এণ্ড জে হিং